পুৱা 7 বজাৰ পৰা অনুষ্ঠিত হৈছে প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰু মই বৰ্তমান উপস্থিত হৈ আছোঁ 1 নং তিতাবৰ বিধানসভা সমষ্টিৰ এটা ভোটগ্ৰহণ কেন্দ্ৰ তিতাবৰ গোমতী দেৱী বালিকা বিদ্যালয়ত মই বৰ্তমান উপস্থিত হৈ আছোঁ আৰু দেখাব বিচাৰিছোঁ যে পুৱা 7 বজাৰ পৰা এইদৰে এতিয়া দীঘল শাৰী দেখিবলৈ পোৱা গৈছে আৰু নিজৰ নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ এইদৰে এতিয়া পুৱা 7 বজাৰ পৰা শাৰী পতা পৰিলক্ষিত হৈছে আৰু এটা কথা ক'বলৈ এটা হাই প্ৰফাইল সমষ্টি হৈছে তিতাবৰ সমষ্টি আৰু তিতাবৰ সমষ্টিৰ যিসকল ভোটাৰ সেই ভোটাৰসকলে এতিয়া পুৱা 7 বজাৰ পৰা এতিয়া নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ পুৱা 7 বজাৰ পৰা শাৰী পতা দেখিবলৈ পোৱা গৈছে পুৰুষ মহিলাসকলে এতিয়া শাৰী পতা দেখিবলৈ পোৱা গৈছে আৰু এতিয়া কোভিডৰ নিয়ম মানি এইদৰে এতিয়া মাস্ক পৰিধান কৰি হাতত গ্ল'ভ পৰিধান কৰি এইদৰে এতিয়া তেওঁলোকে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহিছে আৰু যিহেতু তিতাবৰ বিধানসভা সমষ্টিত 227টা ভোটগ্ৰহণ কেন্দ্ৰ আছে আৰু 1,54,540 জন ভোটাৰে ভাগ্য নিৰ্ণয় কৰিব প্ৰাৰ্থী আৰু সামগ্ৰী দিছোঁ আমি সতীত দেখাবলৈ অনুৰোধ কৰিছোঁ এইদৰে এতিয়া শাৰী পতা দেখিবলৈ পোৱা গৈছে আৰু যদি অকণমান আমি আগলৈ আগুৱাই যাওঁ তাৰ দৃশ্য দেখাম আৰু সতীত দেখাবলৈ অনুৰোধ কৰিছোঁ এইদৰে এতিয়া পুৱা 7 বজাৰ পৰা তেওঁলোকে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ এতিয়া অহা দেখিবলৈ পোৱা গৈছে আৰু যথেষ্ট সেই সজাগ ভোটাৰ আছে মই তেওঁলোকৰ মন্তব্য ল'ম আপোনাৰ ওচৰলৈ আহিছোঁ আপোনাৰ পুৱা 7 বজাৰ পৰা শাৰী পাতি আছে কেনেকুৱা এখন চৰকাৰ বিচাৰে ভোট দিবলৈ আহিছে আজি দেশত শান্তি অহা শান্তি সম্প্ৰীতি বজাই ৰখা চৰকাৰ এখন আমি বিচাৰোঁ সেইকাৰণে মানুহখিনি আমি ৰাতিপুৱাই ওলাই আহিছোঁ আজি ভোট দিবলৈ কিন্তু ভোট দিবলৈ আহিলোঁ হয় আমাৰ ইয়াত মেচিন বিসংগতিৰ কাৰণে আমাৰ কিছুমান ভোটাৰ ঘূৰি গুচি গ'ল সেইখিনিৰ কাৰণে আমি অলপ দুখিত মানে এইটো ইলেকশ্যন কমিশ্যনে ভালকৈ চাব লাগিছে মেচিনখিনি প্ৰপাৰ চেকিং তেওঁলোকৰ ট্ৰেইনিং যদিও দিছে কিন্তু ইয়াত অহাৰ পিছত মোটামুটি 1-1.5 ঘণ্টামান সময় মেচিন বিকল হৈ থাকিলে 7 বজাৰ পৰা অনুষ্ঠিত হ'বলৈ 8 বজাৰ পৰা প্ৰথম 2-1 জন মানে ভোটাৰ ল'লে ভোট গ্ৰহণ হ'ল তাৰপিছৰ পৰাই 1-1.5 ঘণ্টামান মেচিনটো বিকল হ'ল মেচিন বিকল হোৱাৰ কাৰণে প্ৰায় 150 মান মানুহ আমাৰ ইয়াৰ পৰা ঘূৰি গুচি গ'ল আৰু তেনেস্থলত 150 ভোটাৰ যদি ঘূৰি যায় গতিকে নিৰ্ণায়ক ভূমিকা এটা ল'বলৈ জনসাধাৰণৰ অলপ অসুবিধা হয় গতিকে এইবোৰ ক্ষেত্ৰত সজাগ হ'ব লাগে আচলতে ইমান দিনে ট্ৰেইনিং যদি দিছিলে তেওঁলোকে ট্ৰেইনিঙত তেওঁলোকে কি শিকিলে কি নকৰিলে মেচিনখিনি কিয় ভালকৈ চেক আপ নকৰিলে হিচাপে এজন ভোটাৰ আছে ভোটাৰজনে গুৰুত্বপূৰ্ণ অভিযোগ উত্থাপন কৰিছে যে মই উপস্থিত থকা এই ভোটগ্ৰহণ কেন্দ্ৰটোত 1 ঘণ্টা পলমকৈ কিন্তু ভোটগ্ৰহণ অনুষ্ঠিত সেই ইভিএম মেচিনৰ বিসংগতিৰ বাবে 1 ঘণ্টা পলমকৈ ভোটদান প্ৰক্ৰিয়া অনুষ্ঠিত হৈছে বুলি তেওঁ মন্তব্য প্ৰকাশ কৰিছে আৰু যথেষ্টসংখ্যক ভোটাৰ ৰাইজ আছে আমি তেওঁলোকলৈ যাম তেওঁলোকৰ মন্তব্য ল'ম আৰু এটা কথা ক'ব লাগিব এটা হাই প্ৰফাইল সমষ্টি আমি পুনৰবাৰ কৈছোঁ হাই প্ৰফাইল সমষ্টি তিতাবৰ সমষ্টি তিতাবৰ সমষ্টিটো কি হ'ব অসমবাসী ৰাইজৰ দৃষ্টি নিবদ্ধ হৈ থাকিব কিন্তু তাৰ পাকমুহূৰ্তত সতীত দেখাবলৈ অনুৰোধ কৰিছোঁ এইদৰে আৰু যথেষ্টসংখ্যক ভোটাৰ আছে এইদৰে তেওঁলোকে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহিছে ছাৰ আপোনাৰ ওচৰলৈ আহিছোঁ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহিছে পুৱা 7 বজাৰপৰা আপুনি শাৰী পাতি দেখিবলৈ পোৱা গৈছে কি ক'ব কেনেকুৱা এখন চৰকাৰ বিচাৰে আমি এতিয়া অসমত এখন সুস্থিৰ চৰকাৰ বিচাৰোঁ যি সমভাৱে সকলোকে চাই ধন্যবাদ জ্ঞাপন কৰিছোঁ ছাৰ আৰু এইদৰে এতিয়া নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ শাৰী পতা দেখিবলৈ পোৱা গৈছে আৰু এটা কথা ক'ব লাগিব যেতিয়া হাই পুনৰবাৰ কৈছোঁ এটা হাই প্ৰফাইল সমষ্টি আছে তিতাবৰ এই হাই প্ৰফাইল সমষ্টিটো কি হ'ব অসমবাসী ৰাইজৰ দৃষ্টি নিবদ্ধ হৈ থাকিব আৰু 2 মে'ত গম পোৱা যাব তিতাবৰ কোনে মাৰিব সেই হাঁহি